হাইলাকান্দিতে বন্যা পরিস্থিতি কিছুটা কমলেও কমেনি বন্যাক্রান্তদের দুর্দশা বিশেষ করে পূর্ব হাইলাকান্দির বহু গ্রামে বন্যার সংহারী রূপ প্রকাশ পেয়েছে পূর্ব হাইলাকান্দির নিমাই গ্রামে এখন শুধু ধ্বংসের ছবি স্থানে স্থানে ভেঙেছে ঘরবাড়ি গৃহহীন হয়েছেন বহু মানুষ হাইলাকান্দি রাজস্ব চক্রের অন্তর্গত নিমাই চাঁদপুর মাটি চুরি পূর্ত বর্তমানে বিধ্বস্ত রূপ ধারণ করেছে নিমাই চাঁদপুর গ্রামের মধ্য দিয়ে যাওয়া পূর্ত সড়কটির কয়েকটি কালভার্ট বন্যায় ভাসিয়ে নিয়ে যাওয়ার ফলে যোগাযোগ ব্যবস্থা বিচ্ছিন্ন হয়ে পড়েছে এই অঞ্চলের তছলা বাঁধ ভেঙে কাটাখাল নদীর জল প্রবেশ করায় বহু ঘরবাড়ি নিশ্চিহ্ন হয়ে গেছে এই অঞ্চলের সকল গ্রামবাসীরা এখন সরকারি সাহায্যই কামনা করছেন আগে একবার বাংলা গেছে এখনো বাংলাদেশে আবার আরো আরও কয়েকটা গড় গেছে খেতে পূরণ বর্তমান অবস্থায় আপনারও আইয়া দেখা এই জায়গা এই জায়গার অনেক পরিবার ক্ষতিগ্রস্ত হয়েছে ওয়ার পরেও এখনো তারা কেউ আর নাই কেন আইয়া তারা না নাপ্রতিনিধি আর না মানে এমএলএ একজন আইসই কালকে আমরা আগ্রাপুরের নদাম চৌধুরী তাই না আইয়া কোনো দেখিয়া গেছেন কিছু সাহায্যও করিয়া গেছেন। এখনো আমরা যে লোকাল কোনো প্রতিনিধি এরা আইসে না কিন্তু আর একটা হইল মাত আমার জায়গার যে পাবলিকর গড় দরবাঙ্গে গেছে দুসরা জায়গার মানুষ আইয়া এই জায়গাতে গোরর ফটো মারি আনিয়া তারা এপ্লাই করে কিন্তু আমার জায়গার মানুষে এপ্লাই দিলে এই কাগজটাই মতে না তারা কয় এটার খিতায় পায় না কিন্তু এখনো তারা নেহরাই আইয়া আজকেও নুছি সকালে আমিও দেখছি নিজে দেখছি তারা বাইক মারিয়ে লয়ে যার কিন্তু ও ওটা আপনারা চা আপোনালোকে দেখিছে যে টচলাশালৰ মানুহৰ কি অৱস্থা তচলাশালৰ মানুহৰ ঘৰ বাৰী নোহোৱা হৈছে টচলাশালৰ স্কুলত যোৱা ল'ৰা ছোৱালীৰ অৱস্থা একদম অতি শোচনীয় হৈছে ৰাস্তা ঘাট নাই তাৰপিছত এনেধৰণৰ অৱস্থা মানুহৰ আজি খোৱা পানীও নাই মানুহৰ খাদ্য সামগ্ৰীও নাই ল'ৰা ছোৱালীৰ যিবিলাক খাদ্য সামগ্ৰী এইবিলাকো নাই আকৌ যিবিলাক মানুহে পশু খাদ্য এইবিলাকেই পোৱা নাই কিন্তু আজিলৈকে আমাৰ যিসকল জনপ্ৰতিনিধিছিল হাইলাকান্দি মধ্য হাইলাকান্দি তেওঁলোকৰ আমি দেখাই নাই গতিকে আমি তেওঁলোকক আহ্বান জনাইছোঁ তেওঁলোকে ইয়ালৈ আহক এইসকল মানুহক সহায় কৰক অন্যহাতেদি আমি অসমৰ মানুহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু জলসম্পদ মন্ত্ৰী পিতুষ হাজৰিকা ডাঙৰীয়ালৈ আহ্বান জনাইছোঁ যে আপোনালোকে মধ্য হাইলাকান্দি হাইলাকান্দি জিলাৰ পূৰ্বাঞ্চলত বৃহৎ দুটা নদী বাংগন আছে এটা আংকাই লংকাই এটা টচলা এই দুয়োখন নদী বাংগন মেৰামতি কৰিবৰ কাৰণে আপোনালোকে অতি সোনকালে ব্যৱস্থা গ্ৰহণ কৰক ইয়ালৈ আপোনালোক আহক এই শৰিয়হ জমিনে মানুহৰ এই দুৰৱস্থা আপোনালোকে চাওক তৃতীয় কথাটো কৈছোঁ যে এটা কথা আপোনালোকে জানে যে বাৰম্বাৰ টচলাকালত আংকাইলংকাকালত একাংশ কণ্ট্ৰেক্টৰৰ জৰিয়তে জলসম্পদ বিভাগৰ ঠিকাদাৰসকলে কোটি কোটি টকা আত্মসাত কৰাৰ পৰ আজিলৈকে তদন্ত নহ'ল আমি ডাইনামিক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আহ্বান জনাইছোঁ জলসম্পদ মন্ত্ৰী পিতুষ হাজৰিকাক আহ্বান জনাইছোঁ যে আপোনালোকে অতি সোনকালে এই টচলাশালক ডাইছৰ নামত যে কোটি কোটি টকা একাংশ কণ্ট্ৰেক্টৰে লুটি থাকে আংকাইলঙ্গাত ডাইচৰ নামত কোটি কোটি টকা লুটি থাকে আমাৰ মনপুৰত দাইচৰ নামত কোটি কোটি টকা লুটি থাকে তেওঁলোকৰ ওপৰত অতি সোনকালে তদন্ত কৰি তেওঁলোকৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু অন্যতা এটা কথা কৈ দিছোঁ আজি পূৰ্ব হাইলাখান্দিৰ মানুহে দ্বিতীয়টো বানপানীৰ তলত থাকিব লগা একমাত্ৰ হৈছে আংকাইলঙাই আৰু টচলাকাল গতিকে অসম চৰকাৰ জলসম্পদ বিভাগ আৰু অসমৰ মানুহে মুখ্যমন্ত্ৰীয়ে যোন এইখিনি পদক্ষেপ নিলয় বাল্কে মই ভাবোঁ এই চিৰকালৰ কাৰণে হাইলাকান্দি এই সমস্যা সমাধান হ'ব কিয়নো এই দুটা মাতাউৰিয়ে সমগ্ৰ হাইলাকান্দি জিলা আজি আলকাপুৰ সমষ্টিত পানী কোঁৱৰৰ পৰা হৈছে আমাৰ টচলাকালৰ পৰা হৈছে আংকাইলংকাৰ পৰা হৈছে গতিকে আহ্বান জনাইছোঁ মুখ্যমন্ত্ৰীগৰাকী ইয়ালৈ যিজন আহে আমি আদৰণি জনাম আমি তেখেতক কেনেধৰণে এই ব্যৱস্থা গ্ৰহণ কৰিব লাগে আমি সহায় কৰিম